অনুষ্কা শইকীয়া প্ৰেমিক ৰাহুল শইকীয়া গণা থানজেৰা দিশপুৰ আৰক্ষী যিকোনো মুহূৰ্ততে গ্ৰেপ্তাৰ সম্ভাৱনা ৰাহুলক অনুষ্কা আত্মহত্যা কৰিব বুলি মৃত্যুৰ পূৰ্বেই মেছেজ দিছিল ৰাহুলক অনুষ্কাৰ মেছেজ আওকান কৰিছিল ৰাহুলে বিজেপি কাৰ্যালয়ৰ চাৰিজন উদ্ধৰ্ষ আলফা কেডাৰ আত্মসমৰ্পণ বিজেপি জিপি সিং জ্যেষ্ঠ আৰক্ষী বিষয়াৰ উপস্থিতিত আত্মসমৰ্পণ চাৰি কেডাৰৰ আলফাৰ প্ৰতি মুখভংগ হৈ মূল সুঁতিলৈ উভতিল চাৰি কেডাৰ জমা দিলে কেইবাটাও মাৰণাস্ত্ৰ কোকৰাঝাৰ চহৰত চাঞ্চল্যকৰ হত্যাকাণ্ড কৃষি বিভাগৰ অৱসৰপ্ৰাপ্ত অভিযন্তা তপন চক্ৰৱৰ্তীক চোকাঅস্ত্ৰ আক্ৰমণ কৰি হত্যা দুৰ্বৃত্তৰ গুৰুতৰভাৱে আহত তপন চক্ৰৱৰ্তীৰ পত্নী সংকটজনক অৱস্থাত হস্পিটেলত ভৰ্তি হাইস্কুল শিক্ষান্ত পৰীক্ষাত শিক্ষাৰ্থীৰে উত্তীৰ্ণ ছাত্ৰ ছাত্ৰীক আনন্দৰাম বৰুৱা বঁটা প্ৰদান অনুষ্ঠান কলাক্ষেত্ৰত কেন্দ্ৰীয় অনুষ্ঠানত মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীৰ অংশগ্ৰহণ প্ৰত্যেক জিলাতে প্ৰদান কৰা হ'ব বঁটা বিশেষ হেলিকপ্টাৰেৰে ঋষিকেশৰ এইমছলৈ নিয়া হ'ল 41 শ্ৰমিকক উন্নত পৰীক্ষাৰ বাবে এইমছলৈ নিলে শ্ৰমিকক সুস্থ অৱস্থাত আছে আবদ্ধ শ্ৰমিকসকল বিশেষজ্ঞ চিকিৎসকৰ পৰীক্ষাৰ পিছত ঘৰলৈ যাবলৈ দিয়াৰ সম্ভাৱনা আছে